প্ৰথমতে মই এটা স্পষ্টীকৰণ দি ল'ব বিচাৰিছোঁ, এইটো ক্লিকবেইট ভিডিঅ' নহয়। মানুহে অনলাইন কাম কৰি ইনকাম কৰিব পাৰে, হাজাৰ লাখ কোটিৰ ঘৰলৈকে মানুহে ইনকাম কৰে। গতিকে এইটো ক্লিকবেইট একেবাৰে নহয়। আজি আপোনাক তেনেকুৱা এটা অনলাইন মাধ্যমৰ কথা আলোচনা কৰিম এইটো ভিডিঅ'ত। আপোনাক জনাম যে সেই কামটোৰ জৰিয়তে আপুনি কেনেদৰে ইনকাম কৰিব পাৰে। এতিয়া মোক বহুতে প্ৰশ্ন কৰিব পাৰে যে মই আপোনাক শিকাবলৈ মই কিমান ছাকচেছ। সেই কথাটোৰ উত্তৰত মই কওঁ যে এইটো এটা টিউটৰিয়েল ভিডিঅ' নহয়, এইটো এটা জাষ্ট ইনফৰ্মেটিভ ভিডিঅ'। আপোনাক মই জনাম যে এনেকৈও ইনকাম কৰিব পাৰি। ছাকচেছ একেদিনাই নাহে, ময়ো চেষ্টা কৰি আছোঁ। মই যিখিনি চেষ্টা কৰোঁ সেইখিনিকে মই আপোনাক এই চেনেলটোৰ জৰিয়তে জনাবলৈ চেষ্টা কৰোঁ। আৰু আপুনি নাভাবিব যে যিকোনো কাম কৰিলে আপুনি একেদিনাই ছাকচেছ হ'ব পাৰিব। ছাকচেছ লাহে লাহে আহে, কিন্তু সেই ছাকচেছ স্থায়ী। একেদিনাই যদি ছাকচেছ আহি যায়, একেদিনাই কিন্তু তললৈ নামিও যায়। আৰু বেছি এইবিলাক কথা কৈ নাথাকোঁ, প্ৰথমে মই আচল টপিকটোলৈ যাওঁ। মই আজি যিটো মাধ্যমৰ কথা ক'ব ওলাইছোঁ, যেনেদৰে আপুনি টকা ইনকাম কৰিব পাৰে, সেইটো হ'ল ব্লগিং আৰু ভ্লগিং এই দুটাৰ মাজত ডিফাৰেঞ্চ আছে। ভ্লগিং সেই ডিম্পু বৰুৱাই কৰা ভ্লগিঙৰ কথা মই নাই কোৱা, এইটো ব্লগিং BLOGING ব্লগিং। এই ব্লগিংটো হ'ল কি জানেনে, লিখা মেলা কৰা আৰ্টিকল। আপুনি যদি এজন লিখা মেলা কৰি ভাল পাওঁ, মানে লিখা মেলা কৰি ভাল পাবলৈ নহয়, টকাৰ কাৰণে মানুহে চব কাম কৰিব পাৰে। আপুনি বিচাৰিলে কিছুমান এনেকুৱা উপায় পাই যাব যি আপুনি লিখা মেলা ভালকৈ নাজানিলেও আপুনি ব্লগিং কৰিব পাৰিব। চব ব্লগিং কৰা মানুহে যে ভালকৈ লিখা মেলা কৰিব পাৰে সেইটো কথা নহয়। এতিয়া প্ৰথমতে কওঁ ব্লগিংটোনো কি বস্তু। চাওক, আমি জানো যে গুগলে চব কথা জানে, গুগলৰ তাত চব আছে, একদম চব বস্তু আছে। কিন্তু সেই চব বস্তুবিলাক আহিল ক'ৰ পৰা? মই যদি কওঁ গুগলৰ নিজৰ একো নাই, নিজৰ বুলি একো নাই। চব কিছুমান ক্ৰিয়েটৰৰ বস্তুকে গুগলে আমাৰ আগত শ্ব' কৰে যেতিয়া আমি কিবা এটা বস্তু চাৰ্চ কৰোঁ। এতিয়া ছাপ'জ মই চাৰ্চ কৰিলোঁ হাউ টু মেক মানি অনলাইন। মই যদি এনেকৈ চাৰ্চ কৰোঁ, তেতিয়া গুগলে কিছুমান ৰিজাল্ট দেখুৱাব। সেই ৰিজাল্টবিলাক গুগলৰ নিজৰ নহয়, আমাৰ নিচিনা মানুহেই লিখি পেলাই পাব্লিছ কৰি থৈছে। সেই বস্তুটোকে গুগলে আমাক দেখুৱাইছে। এতিয়া মই যদি সেই বস্তুটো খুলি চাওঁ, ভিতৰত আমি কিছুমান এডভাৰটাইজিং দেখা পাম। সেই এডভাৰটাইজিঙৰ পৰাই টকা ইনকাম হয়। কিছু পাৰ্চেণ্ট গুগলে ৰাখে আৰু তাৰ পৰা কিছু অংশ সেই ক্ৰিয়েটৰজনক দি দিয়ে। ব্লগিঙৰ এইটো হ'ল মেইন ফাণ্ডামেণ্টেল, মানে এনেকৈ মানে ব্লগিঙে কাম কৰে। এতিয়া চাওক, ব্লগিং বোলা বস্তুটো একেবাৰে সহজো নহয়, একেবাৰে টানো নহয়। বহুত সৰু সৰু ল'ৰাকো দেখিছোঁ মই, মোৰ এটা এনেকুৱা এক্সাম্পল বহুত আছে। সিহঁতে লাখৰ ঘৰত ইনকাম কৰে। আপুনি যিমান মানে কাম কৰি যাব, সিমান বেছি এক্সপাৰ্ট হৈ গৈ থাকিব। এইটো কৰিবৰ কাৰণে আপোনাক এটা ৱেবছাইট লাগিব। সেই ৱেবছাইটটো কেনেদৰে ক্ৰিয়েট কৰিব পাৰি, এই টিউটৰিয়েলটো মই আৰু নিদিওঁ, সেইটো মোৰ দৰকাৰ নাই। সেইটো আপুনি যদি বস্তুটোত ইণ্টাৰেষ্টেড হয়, তেতিয়াহ'লে আপুনি গৈ ইউটিউবত চাৰ্চ কৰিব পাৰে হাউ টু ষ্টাৰ্ট ব্লগিং। একদম ধেৰ ভিডিঅ' আছে, মই আৰু সেইবিলাক দেখুৱাই এতিয়া টাইম ৱেষ্ট নকৰোঁ। আপোনাক জাষ্ট মই ইনফৰ্মেশ্যনটো দিছোঁ যে এনেদৰেও ইনকাম কৰিব পাৰি। আপুনি অলপমান ৰিচাৰ্চ কৰিব লাগিব লিখাৰ আগত। আৰু আপুনি যদি চব জানে তেতিয়াতো বেলেগ কথা। এতিয়া আপুনি গুগলৰ পৰা পঢ়িয়েই আপুনি সেই বস্তুটোক আকৌ নিজে ধুনীয়াকৈ লিখি পেলাই আপুনি পাব্লিছ কৰিব পাৰে। কিন্তু কপি পেষ্ট আপুনি কৰিব নোৱাৰে। যদি কপি পেষ্ট কৰে, গুগলে সেইটো ধৰা পেলালে তেতিয়া আপোনাৰ মনিটাইজেশ্যন অন নহয়, যিটো ব্লগিঙৰ ক্ষেত্ৰত যিটো এডচেঞ্চ বুলি কয়, সেইটো অন নহয়। কিছুমান বস্তুৰ এটা লাইফ চাৰ্কল থাকে। কিছুমান বস্তুৰ এতিয়া বহুতে ভাবিব পাৰে যে এতিয়া ইউটিউবৰ ভিডিঅ' ষ্টাৰ্ট হ'ল, এতিয়ানো কোনে গুগলত চাৰ্চ কৰিছে। কিন্তু এতিয়াও ব্লগিঙৰ পৰা মানুহে কৰোৰত ইনকাম কৰে, কোটিৰ ঘৰত ইনকাম কৰে। কিহৰ কাৰণে? মানুহে টাইম বচাবৰ কাৰণে আৰু কুইক ৰিজাল্টৰ কাৰণে কেতিয়াও কিন্তু এই গুগলত চাৰ্চ কৰাটো বাদ নিদিয়ে। ফৰইভাৰ থাকিবই, মানুহে চাৰ্চ কৰিবই। আৰু কিহত চাৰ্চ কৰিব সেইটো গেৰাণ্টি নাই। ধেৰ বস্তু আছে, ধেৰ টপিক আছে। হেল্থ, এডুকেশ্যন, টেকন'লজি, গাৰ্ডেনিং, এগ্ৰিকালচাৰ, কুকিং, ধেৰ। আপুনি যদি ভাল বনাব জানে, ছাপ'জ মই এটা উদাহৰণ দিছোঁ, আপোনাৰ মায়ে হয়তো বহুত ভাল বনাব জানে, ৰেচিপি বহুত জানে, সেইটোক লৈ আপুনি ব্লগিং ষ্টাৰ্ট কৰিব পাৰে। ধেৰ ৰেচিপি আছে, সেই ৰেচিপিবিলাক আপুনি ধুনীয়াকৈ লিখি লওক। ক'ত লিখিব? টাইপ কৰি লিখিব লাগিব। মাক সুধিয়েই হওক বা আপুনি নিজেও যদি জানে, সেইখিনি ধুনীয়াকৈ লিখি লওক। আপুনি যদি বস্তুটো বনাইছে 2-এখন তাৰ ফটো লৈ লওক, লৈ পেলাই সেই ধুনীয়াকৈ সেইখিনি বস্তু আপুনি পাব্লিছ কৰক ৱেবছাইটত। সেই বস্তুবিলাক যেতিয়া আপুনি তাত লিখি পাব্লিছ কৰি যাব, প্ৰথম দিনা কোনো নাচায়, লাহে লাহে এতিয়া ৰেংক হ'ব। বহুত বেছি ক্ৰাইটেৰিয়া নাথাকে ব্লগিঙত, যেনেকৈ ইউটিউবত 1000 ছাবস্ক্ৰাইবাৰ আৰু 4000 ৱাটচ টাইম, তেনেকুৱা বেছি ক্ৰাইটেৰিয়া নাথাকে। সহজতে এডচেঞ্চ এপ্ৰুভ হৈ যায়। সৰু সুৰা 2-এটা আইডিয়া দিব বিচাৰিছোঁ। এটা দিলোঁ ৰেচিপি, এটা আপুনি এডুকেশ্যনৰ ওপৰত ষ্টাৰ্ট কৰিব পাৰে। কেনেকৈ পঢ়িব লাগে, কেনেকৈ পঢ়াবিলাক মনত ৰাখিব লাগে, ছাপ'জ আৰু এডুকেশ্যনেল টিপছ। তাৰপিছত ফিটনেছ, আপুনি যদি এজন জিম ট্ৰেইনাৰ হয় বা আপোনাৰ অকণমান শৰীৰ চৰ্চাৰ লগত আপোনাৰ কিবা কানেকশ্যন আছে, আপুনি তাৰ ওপৰত লিখা ষ্টাৰ্ট কৰিব পাৰে। লেংগুৱেজ যিকোনো হ'ব পাৰে, আপুনি যিকোনো লেংগুৱেজতে লিখিব পাৰে। ইংলিছত লিখিলে অলপমান বেছি ডাঙৰ অডিয়েঞ্চ পাব, যদি অসমীয়াত লিখে অসমৰ ভিতৰতে সেইটো সীমাবদ্ধ থাকিব, সেইখিনি ডিফাৰেঞ্চ। আপুনি মুভি ৰিভিউৰ ওপৰত আপুনি ৱেবছাইট বনাব পাৰে। বহুতে ৰিভিউ চাই, বহুতে চিনেমাৰ ডাইলগবিলাক চাৰ্চ কৰে, সেই ডাইলগৰ ওপৰত এটা ৱেবছাইট হ'ব পাৰে।
আপুনি যদি ভাবে ধেৰ আছে কিছুমান মাইক্ৰ'নিছ কিছুমানে ধৰি লয় মাইক্ৰ'নিছ মানে এটা ডাঙৰ টপিকৰ পৰা একদম সৰু সৰু কিবা এটা পাৰ্ট এটা ধৰি লয় তাৰ ওপৰত কৰে একেদিনা হোৱা বস্তু নহয় ৰিজাল্ট আহোঁতে অকণমান টাইম লাগে যদি আপুনি এতিয়াই যদি কৰিব খুজিছে আপুনি বেলেগ ভিডিঅ' এটা চাওক যে কেনেদৰে ব্লগিং ষ্টাৰ্ট কৰিব পাৰে কাৰণ মই এইটো টিউটৰিয়েল দিয়া নাই যদি ভিডিঅ'টো ভাল লাগে চাই তেনেহ'লে লাইক শ্বেয়াৰ লগতে কমেণ্ট কৰি দিয়ক নতুন এটা ভিডিঅ'ৰ সৈতে সোনকালে আহি আছোঁ তেতিয়ালৈকে বাই বাই